Hi guys, welcome to EDUNLOCKED. আজি ক্লাছত আমি কেটামান ভোটিংৰ কোৱেশ্চন আৰু কেটামান বেলেগ কোৱেশ্চন চাম. Today is our 11th session. So I hope কি তোমালোকে আগৰ ভিডিঅ'বোৰ চাই আহিছা ইয়াত because তোমালোকে যদি আগৰ ক্লাছটো 10 session যদি ক্লিয়াৰ কৰা নাই then this class will be hard for you to understand. So আগৰ 10 session to চাই অহা তেতিয়া অলপ ভোটিংৰ আইডিয়া থাকিব তেতিয়া এটো ক্লাছত আমি ভোটিংৰ যি কোৱেশ্চন কৰিম তোমালোকক বুজিবলৈ ইজি হ'ব. And তোমালোকে যদি সাবস্ক্রাইব কৰা নাই YouTube channel EDUNLOCKED, please do subscribe the YouTube channel. Instagram @EDUNLOCKED user ID হয়. Please do follow us on Instagram and Facebook যদি চাই আছা please do follow the page. So voting আৰু কেটামান বেলেগ কোৱেশ্চন আজি ক্লাছত চাম. So let us start with the first question. So number 46, question number 46, last classত I think 45 লৈ কৈছিল so আজি 46. So কি কৈছে ইয়াত চোৱা অলপ জুম কৰি দিও. In an election contested by two, the winner secures 60% of the valid vote and wins by a majority of 684 votes. If 95% of the votes were valid, what was the number of the invalid vote? 95% of the votes were invalid. তুমি তোমালোকে নিজে এবাৰ কোৱেশ্চনটো পঢ়া. কি কৈছে চোৱা in an election contested by two, the winner secures 60% of the valid vote. 60% of the valid vote winner পাইছে and wins by a majority of 684. 684 voter difference জিকি গল. If 95% of the votes were valid, so total vote আমি নাজানো. Let us assume total vote as 100x. Total vote 100x. Okay. If 95% of the votes were valid, okay, total vote যদি 100x হয় তো valid vote 95% মানে কি 95x হ'ব 95x হল আৰু কি কৈছো এটা valid vote যদি 95x হয় বাকি কিমান থাকিলে 5x invalid 5x হৈ যাব ইয়াৰ পৰা পাই যাও আমি invalid 5x হৈ গল 5x 100x or 95% যদি valid vote হয় বাকি কিমান থাকিলে 5% থাকিলে 5% কি হ'ব যদি valid তো হৈ গল 95% মানে 95x বাকি 5x আমাৰ invalid হৈ গল ওকে কোৱেশ্চনৰ পৰা বুজি পাই যাও এটো বস্তু 5x হৈ গল আমাৰ এটা কি কৈছো the winner secures 60%. এয়া winner আৰু loser আমাৰ valid voter পৰা ওলাই valid voter পৰা আমাৰ winner আৰু loser ওলাই right loser ওলাই এটো আমি আগত শিকিলো যে valid voter পৰা আমাৰ winner আৰু loser আমি ওলাম এটা কি কৈছে চোৱা winner ৰ কথা কি কৈছে চোৱা the winner secures 60% of the valid vote. এই 95x এটো valid voter 60%. So 95x or 60% কিমান হ'ব 0 কাটিলে এটো 0 কাটিলে এটো 2 3 is 6 2 5 is 10 5 1 is 5 45 9 19 into 3 27 2 35 57 so 57 আমাৰ উইনাৰ হৈ যাব 57 উইনাৰ হৈ যাব এটো মই মহাই দিও 57 আমাৰ উইনাৰ হৈ গল 57x আমাৰ উইনাৰ হৈ গল বাকি কিমান থাকিলে মই 95 ৰ পৰা 57 টো যদি মাইনাস কৰি দিও ইয়াত 15 7 3 5 6 7 8 8 আৰু ইয়াত কি থাকিব ইয়াত হ'ব আমাৰ 8 minus 5 3 38 so 38 আমাৰ লুজাৰ ওলাই গল 38x আমাৰ লুজাৰ ওলাই গল এক মিনিট 38x আমাৰ লুজাৰ ওলাই গল এটো বুজিলা লুজাৰ কেনেকৈ ওলাইছে আমি ইয়াৰ কি কৈছো the winner secures 60% of the valid vote 60% of the valid vote so আমাৰ 95x আমাৰ valid vote আছে 95x ৰ 60% ওলাই দিছো 95x ৰ যদি 60% আমি ওলাইছো আমাৰ ওলাইছে 57x ওকে আৰু 57x ওলাই দিলু 95x টোটাল আছিল 95x ৰ পৰা 57x যদি ওলাই দিও উইনাৰ যদি লৈ যায় 55 উইনাৰ যদি হৈ যায় 57x বাকি কিমান থাকিলে 38x আমাৰ লুজাৰৰ হ'ব ওকে এটা কি কৈছো and wins by a majority of 684 vote majority of 684 vote এতিয়া আমি এই let us select black pen এটো চোৱা এই 57x আৰু 38x ৰ ডিফাৰেন্স টো ওলাই দিম আৰু ডিফাৰেন্স টো কি 684 আমাৰ ওলাইছে বুলি কৈছে সো 57 minus 38 কৰিলে কি ওলাব
ইয়াত হৈ গ'ল 17 17 টো আমাৰ 7 ৰ পৰা 8 গ'লে ইয়াত 7 8 9 10 0 1 4 3 1 2 sorry ইয়াত হ'ব 9 আৰু 1 19x হ'ব ওকে -19x so আমাৰ এটো ডিফাৰেন্স আমাৰ 19x ওলাই গ'ল 19x আমাৰ এটো ডিফাৰেন্স ওলাই গ'ল ওকে এতিয়া এই ডিফাৰেন্সটো কি কৈছে 19x আমাৰ কিমান কৈছে ভ্যালু 19x ৰ 684 ভোট so I কি কৈছে wins by a majority of 684 vote কৈছে ন wins by a majority of 684 vote wins by a majority of 684 vote so 19x আমাৰ ওলাই গ'ল ডিফাৰেন্স টু 19x ৰ ভ্যালু কিমান হ'ব 684 এতিয়া এটুক সলভ কৰি দিয়া আমাৰ ওলাই যাব x ৰ ভ্যালু ওলাই যাব 19 3 6 36 আমাৰ x ৰ ভ্যালু ওলাই গ'ল কেনে কইলো 19 এটো তোমালোকে বুজিছা কি কইলো মই ডিভাইড কইলো তো x ৰ ভ্যালু 36 ওলাই গ'ল আমাৰ কোৱেশ্চনত কি কৈছে চোৱা let us see what was the number of invalid vote আমাৰ 5x ওলাইছিলে আৰু x ৰ ভ্যালু আমাৰ 36 ওলাইছে so ইয়াত 5 into 36 কৰি দিম 5 into 36 যদি কৰি দিও 5 into 36 5 6 are 30 the 15 is 18 180 is our final answer okay বুজিলা একদম সিম্পল লাইন বাই লাইন আমি কৈছো let's see the next question 46 salo let's see 47 sao bola 47 কি কৈছে 47 চোৱা একে হয় কোৱেশ্চন টো অলপ বেলেগে নিজে ট্রাই কৰব মানে একে হয় আৰু একে কব পাৰ সেমে কোৱেশ্চন আগৰটো নিচিনা you can try yourself pause the video and try yourself first মতে কৰামে okay so কি কৈছে in an election contested by 2 the winner secures 70% of the valid vote and wins by a majority of 600 vote if 80% of the votes were valid what was the number of the invalid vote line by line sum in an election contested by 2 the winner secures 70% of the valid vote or 70% কৈছে ঠিক আছে and wins by a majority of 600 vote or majority জিকি গল if 80% of the votes were valid okay 80% of the votes were valid কৈছে total votes আমি না জানো let us assume total vote as 100x 100x okay 80% of the total votes were valid so valid amar 80x হৈ যাব 80x বাকি invalid কিমান হ'ব 80% যদি valid হৈ যায় বাকি কিমান থাকে 20% 20x is our invalid vote 20x আৰু আমি জানো ভ্যালিডৰ পৰা আমাৰ উইনাৰ আৰু লুজাৰ ওলাই ৰাইট উইনাৰ আৰু লুজাৰ ভ্যালিডৰ পৰা ওলাব ওকে সো উইনাৰৰ কি কৈছে চোৱা উইনাৰৰ কথা 70% the winner কৈছে চোৱা the winner secures 70% of the valid vote এই 80x or 70% আমাৰ ওলাব লাগিব এই valid voters 80x valid vote 80x or 70% secure কৰিলে উইনাৰে সো 80 ৰ আমাৰ 70% যদি ওলাও 80x or যদি আমি 70% ওলাও কিমান ওলাব 00 গলগে 8 7 are 56 so 56x আৰু বাকি কিমান থাকিলে আমাৰ 80x ৰ পৰা 56 গলগে এতিয়া 80 ৰ পৰা যদি 56 যায়গে আমাৰ ইয়াত 4 থাকিব আৰু 7 24 so 24x is loser 24x আমাৰ loser হয় আৰু 80 ইয়াত 56x আমাৰ winner হয় এটা কি কৈছে চোৱা wins by a majority of 600 vote আমি ডিফারেন্স টু ওলাই দিও আগত 56 আৰু 24 ৰ ডিফারেন্স টু ওলাই দিম 56 - 24 কিমান ওলাব 6 - 4 2 আৰু 5 - 2 3 32x এটো x ত আছিল ন এটো x আছিল 56x আছিল আৰু
24x আছিলে তো 32x হ'ব সো 32x ৰ ভ্যালু কিমান দিয়া আছে সোৱা 1600x এটা 1600 ভোটস দিয়া আছে x কই সৰি 1600 ভোট তো 32x ৰ ভ্যালু আমাৰ যদি 1600 হয় it is simple 8 4 are 32 8 2 are 16 4 5 are 20 50 x or value amar 50 ulai goise x or value jodi 50 ulai jay amar yet question ki hoise soa what was the number of the invalid vote amar invalid vote kiman asile 20x asile invalid vote amar 20x asile 20x asile invalid vote aru x or value kiman hoise 50 ulaisu so yat 20x or 20 into 50 kori dim 20 into 50 kori dim 20 is x জায়গা 50 put কৰি দিম 20 into 50 কৰিলে কি হ'ব 5 2 is 10 0 0 1000 is our final answer 1000 is our final answer বুজিলা let's move to the next question 48 I hope clear হৈ গল প্ৰথমটো কইলো 46 number এডুনে সেম সিমিলার হয় এটো সেই কারণে মই আকৌ ৰিপিট নকৰো এটো ঠিক আছে আৰু যদি বুজি নোপোৱা প্লিজ ডিএম আস এড আনলক পেজত তোমালোকে ডিএম কৰিব পাৰা যে এটো কোৱেশ্চন বুজা নাই বুলি ঠিক আছে কোৱেশ্চন নাম্বাৰ দি ডিএম কৰিবা মোক if possible I will make another video explaining your doubt okay so 47 হৈ গল আমাৰ 48 okay 48 আজি সোয়া বহুত কোৱেশ্চন আছে কিন্তু 48 so let's see 48 किया है 48 में क्या रखा है bro so यार की वजह से there were two candidates in an election 10% of the voters did not cast their vote 10% of the votes polled were found invalid the winning candidate got 54% of the valid votes and won by 620 votes find the number of the voters enrolled okay there were two candidates in an election 10% of the voters did not cast their vote 10% of the voters did not cast their vote so 10% of the voters koise votes no hoy kintu so let us assume voters as 100x total voters imaneri votes assume koi asilo etia voter assume koim voter aru voter difference to moi agor class ot koisu kuntu session exactly mod nai mor but I think last session ate bujaisilo neki tonke sai loba etia moi nobujao kintu easy simple বস্তু হয় total voters let us assume 100x ইয়াত কি কৈছে 10% of the voters did not cast their vote vote দিয়া নাই তো আমি কিমান ভোট total vote এটা total vote কিমান হ'ব total vote 10% যদি দিয়াই নাই তো 90x হৈ যাব total vote 90x হৈ গল fine 10% of the votes polled were found invalid okay এতিয়া total vote ইয়াৰ পৰা আমাৰ valid আৰু invalid ওলাব valid আৰু invalid total voter পৰা ওলাই এটো invalid আৰু valid invalidত কৈছে আমাৰ 10% মানে 90x ৰ 10% আমাৰ 9x so our 90x ৰ 10% 9x হৈ যাব আৰু বাকি কিমান থাকিব 90x ৰ পৰা যদি 9x টো ওলাই যায় invalidত বাকি থাকিলে 81 so 81 আমাৰ valid হৈ গল 81 আমাৰ valid হৈ গল আৰু আমি জানো validৰ পৰা আমাৰ winner আৰু loser ওলাই right validৰ পৰা winner আৰু loser ওলাই so validৰ পৰা যদি winner আৰু loser ওলাই ইয়াত লিখি দিও মই winner আৰু ইয়াত loser okay fine let's move back to the question কি হৈ চাও the winning candidate got 54% of the valid vote or 54% valid vote 81 valid voter যদি 54% winning candidate পাইছে ঠিক আছে 50% বাই আছে বাকি কিমান থাকিলে 46% থাকিলে বাকি 100% of 54% যদি winning candidate পাই গল তো loser কিমান থাকিব 46% থাকিব simple এটা এটো ডিফারেন্স তো কি আমাৰ ইয়াত হৈ যাব 4 আৰু ইয়াত 4 8% of difference right আৰু আমাৰ ইয়াত কি কৈছে সোয়া let's move to the question won by 1620 vote মানে 8% or value আমাৰ 1620 ওলাই গল 8% মানে 8% of the valid vote okay the winning candidate got 50% of the valid vote so here our difference to 8% laise 8% of the valid vote mane 8% of 81x etu x dibole pahilu moi yat so 8% 81x or 8% or value amar 1620
81x or 8% মানে 8/100 আৰু এটোৰ ভ্যালু হল 1620 আসলে let us see again confirm কইলো অলপ 1620 so 1620 so 8% valid voter 8% valid vote আমাৰ 81x or 8% আমাৰ 1620 বুলি কৈছে এটা এটো সলভ কৰি দিয়াছোন এটো সলভ কৰি দিয়া কিমান ওলাব 4 2s are 8 4 4s are 16 4 5s are 20 3 3 6 7 21 3 7 21 303 103 is 9 15 3 is 15 3 9 is 27 3 4 is 12 which are 15 9 5 okay 81 5 jar asil okay 9 5 aru amar yat ki koise soa 2 ase no yat to 2 eto 50 hoy jabo hol pisot amar 55 x or value amar 250 equal 50 into 5 mane x or value amar 250 ulai gol x or value jodi amar 250 ulai gol etia soa কি কৈছে কোশ্চেনত let's move to the question find the number of voters enrolled 100x so 100x ot our x or value আমি 250 উলাইছো x or value আমাৰ 250 উলাইছে so x জায়গাত আমি 250 পুট কৰি দিম এই 100x আছে ইয়াত এই 100x or আমাৰ 250 এনেকে কৰি দিম ন 100 into 250 কৰি দিম আমাৰ কিমান হ'ব 250 আৰু দুটা 0 হৈ গল 25000 is our final answer fine বুজিলা simple একেবাৰে ইয়াত অকল মেইন ডিফাৰেন্স তো কি আছিল আমি ইমান দেই টোটাল ভোট এজিউম কৰি আছিল 100x এজিউম কৰিছিল আমাৰ টোটাল ভোটাৰৰ কথা কোৱা নাছিল কোশ্চেনত ইয়াত সোৱা আমাৰ কোশ্চেনত কৈছে যে why lose the cursor again and again green color to চকুত নপৰে black color ঠিক আছে সোৱা টোটাল ভোট total voters ইয়াত কি কৈছে there were two candidates in an election 10% of the voters একেবাৰে মন্দি মানে জিমান ম্যাক্সিমাম ফোকাস দি পিনে পয়বা কোশ্চেন 10% of voters did not cast their vote so total voter যদি 100x assume কৰো 100x ৰ পৰা 10% ভোট দিয়া নাই so কিমান ভোট পাইছো আমি 90x ভোট পাইছো আৰু 90x আৰু ভোটৰ পৰা আমাৰ ইনভ্যালিড আৰু ভ্যালিড ওলাই total ভোটৰ পৰা ইনভ্যালিড ভোট আৰু ভ্যালিড ভোট ওলাই আৰু ভ্যালিড ভোটৰ পৰা উইনাৰ আৰু লুজাৰ ওলাই সিম্পল তাপিছত এটো এনে ডাইৰেক্ট সিম্পল কৰি দিছো 54 কৈছে ভ্যালিডৰ আৰু 46 বাকি থাকিলে টোটাল 8% of the valid vote আমাৰ 1620 বুলি কৈছে 8% of the valid vote ডিফারেন্স জিকিলে 1620 সো আমাৰ x ভ্যালু 250 ওলাই গল আমি পুট কৰি দিলো x ত এন্ড আমাৰ आंसर 25000 ওলাই গল ডান লেটস মুভ টু দ্য নেক্সট কোশ্চেন 49 কোটা আছে এটা 49 yes 49 let's see number 49 question number 49 there were two candidates in an election 20% of the voters did not cast their vote it was similar hoy 25% of the voters polled were found invalid the winning candidate got 60% of the valid vote and won by 1800 vote find the number of the voters enrolled okay pause koi pine video nije try kora 20% of the voters did not cast their vote 20% of the voters did not cast their vote total voter 100x assume koim 100x over 20% amar vote dia nai total vote kiman thakibo 80x hobo right so total voters amar 100x hoy gol iar pora koise 20% amar vote dia nai so total vote kiman hobo total vote 80x ho jabo 80x 25% of the votes polled were found invalid etia ami janu total voter pora amar valid aru invalid ulai invalid aru valid ulabo yapa he was 25% of the votes polled were found invalid 25% ulai dim etia 80 25% আমি উলাই দিম 25% আমাৰ কাটিলে
5 5 যে 20 10 2 4 জাৰ 4 5 যে 20 20x আমাৰ ইনভ্যালিড ভোট বাকি কিমান থাকিলে 60 থাকিলে 60x আমাৰ ভ্যালিড ভোট 60x ভ্যালিড ভোট 80x ৰ পৰা আমাৰ 20x ইনভ্যালিড হৈ গল বাকি থাকিলে আমাৰ 60x এতিয়া ভ্যালিড ভোটৰ পৰা আমি জানো উইনাৰ আৰু লুজাৰ ওলাও ৰাইট ভ্যালিড ভোটৰ পৰা আমি উইনাৰ আৰু লুজাৰ ওলাম ভ্যালিড ভোটৰ পৰা উইনাৰ আৰু লুজাৰ ওলাম উইনাৰ আৰু লুজাৰ ভ্যালিড ভোটৰ পৰা ওলাম এটা let's move back to the question কি কৈছে সোয়া the winning candidate got 60% of the valid vote and won by 89 60% of the valid vote 60% of the valid vote পাইছে 60% যদি পাইছে winning candidate বাকি 40% কি লুজারে পাইছে ডিফারেন্স তো কি 60 ইয়াত 40 20 is the difference 20% is the difference আর difference কিমান ভ্যালু কইছে 1800 কইছে so 20% of the valid vote মানে valid vote আমার 60x আছিল 60x আমার valid vote আছিল এই 60x or 20% আমার কিমান 1800 তো 60x into 20% 60x into 20% আমার 1800 ঠিক আছে দুটা জিরো গোল এটো গোল 250 2 3 2 2 4 10 3 6 और x is equal to 30 x is equal to 30 sorry ইয়াত কি কইলো মই মোৰ নিজৰ হেনাইডিং হতে মই কনফিউজ খাই যাও লেটস ডু দিস अगेन অলপ কনফিউজ হৈ গৈছো মই ইমান বেয়া হেনাইডিং অলপ ভালকে লিখি দিও দে লেটস সিলেক্ট ব্ল্যাক পেন ব্ল্যাক নহয় পার্পল সিলেক্ট কৰবলা সো 60x রাইট 60x or 20% এটো আছিল আৰু এটো কি আছিল 1800 আছিল 1800 সো আমাৰ a20 ইয়াত গলগে 6 3 জাৰ 18 হৈ গল 250 হৈ গল তো x ৰ ভ্যালু আমাৰ 150 ওলাই গল ফাইন x ৰ ভ্যালু 150 ওলাই গল ওকে x ৰ ভ্যালু এটা 150 ওলাই গল আমাৰ ইয়াত কোৱেশ্চনত কি কৈছে find the number of voters enrolled number of voters enrolled simple 100x so x ৰ জায়গাত আমি 150 পুট কৰি দিম আমাৰ आंसर ওলাই যাব simple let's move to the next question 49 হৈ গল 50 okay let's see our number 50 question number 50 so there were two candidates in an election 10% of the voters did not cast their vote simple 100x total voters 100x 10% vote দিয়া নাই total vote হৈ গল আমাৰ 90x ঠিক আছে আৰু total voter পৰা আমাৰ invalid আৰু valid ওলাব invalid আৰু valid ওলাই ৰাইট invalid আৰু valid ওলাই so invalid আমাৰ কিমান আছে সোয়া 60 votes were found invalid কৈ দিছে কোৱেশ্চন কৈ দিছে 60 votes were found invalid so বাকি কিমান থাকিলে আমাৰ এটো 90x আছিল 90 - 60 হৈ যাব 90x - 60 90x - 60 কৈ নি দিবা 60x ভাবি 90x - 60 কৈ দিম এনেকা নহয় 90x - 60 টো মাইনাস কৰিব নোৱাৰিবা সো এনেকা থাকিব এটো 90x - 60 ফাইন আৰু ভ্যালিডৰ পৰা আমাৰ লুজাৰ আৰু উইনাৰ ওলাই ভ্যালিডৰ পৰা আমাৰ লুজাৰ আৰু উইনাৰ ওলাব সো ভ্যালিডৰ পৰা যেতিয়া আমাৰ লুজাৰ আৰু উইনাৰ ওলাব লুজাৰ আৰু উইনাৰ ইয়াত উইনাৰ দি দিও ইয়াত লুজাৰ দি দিও লেটস মুভ টু দা কোৱেশ্চন কি কৈছে সোয়া the winning candidate got 47% of the total voter yes ইয়াত আকৌ একদম ফোকাস দি পইবা the winning candidate got 47% of the total voters or 47% পাইছে মানে 47x ঠিক আছে 47x
আৰু লুজাৰ কিমান হ'ব লুজাৰৰ কথা কোৱেশ্চনত তো কোৱা নাই যে টোটাল ভোটাৰৰ পৰা লুজাৰে ইমান x পাইছে ইমান পাৰ্চেন্ট পাইছে কৈছে নেকি কোৱা নাই ন সো উই ক্যানট ৰাইট 47 তো বাকি 53 এনেকে লিখিব 53x লিখি দিব নোৱাৰো বিকজ আমাৰ ইয়াত কোৱা নাই যে টোটাল ভোটাৰৰ পৰা লুজাৰটো কাউন্ট হৈছে বুলি কোৱা নাই অকল উইনাৰ টু টোটাল ভোটাৰৰ পৰা কৈ আছে যে 47% অফ দি টোটাল ভোটাৰ্স সো 47x লিখিছো লুজাৰ কেনেকে নাম একেবাৰে সিম্পল লুজাৰ আমাৰ ভ্যালিড ভোটৰ পৰা উইনাৰক মাইনাস কৰি দিম ওকে ভ্যালিড ভোটৰ পৰা উইনাৰ আৰু লুজাৰ ওলাই আৰু ভ্যালিড ভোটৰ পৰা উইনাৰ আৰু লুজাৰ যেতিয়া ওলাই আমি উইনাৰ জানো 47x আৰু ভ্যালিড ভোট জানো তো লুজাৰ কেনেকে ওলাম ভ্যালিড ভোট তোৰ পৰা উইনাৰটো মাইনাস কৰি দিম আমাৰ লুজাৰ ওলাই যাব ৰাইট এটো হ'ব আমাৰ সোৱা 90x minus 60 minus 47x আমাৰ কিমান ওলাব 90 minus 47 ইয়াত 3 ওলাই যাব এ 43x minus 60 43x minus 60 is our loser বহুত ইম্পৰ্টেন্ট বস্তু এটো ঠিক আছে আমি কি কই দিও প্ৰথমত 47 চাও না সো 100 minus 47x জিমান ওলাব ইয়াত 100x minus 47x ইয়াত লিখি দিম হা এটো ভুল কই দিম আমি কিন্তু ইয়াত কোৱা নাই ন কোৱেশ্চন আমি কি এটা আমাৰ ভ্যালিড ভোট দিয়া আছে ভ্যালিড ভোট আমি উলাই লৈছো এটো ইমান উলাইছে আৰু উইনাৰটো উলাই গল উইনাৰ আমাৰ টোটাল ভোটাৰৰ 47% টোটাল ভোটাৰৰ 47% 47x আৰু লুজাৰ কিমান ওলাব এই ভ্যালিড ভোটৰ পৰা উইনাৰটো মাইনাস কৰি দিও তেতিয়া আমাৰ লুজাৰটো উলাই যাব 43x minus 60 right বুজিলা এতিয়া কি কৈছে সোয়া লেটস মুভ টু দ্য কোৱেশ্চন owned by 308 vote তো owned by 308 vote সিম্পলি এট মাইনাস কৰি দিম আমি এটো উইনাৰ আৰু লুজাৰক মাইনাস কৰি 308 লিখি দিও 47x minus 43x minus 60 308 এটো ব্ৰেকেটৰ ভিতৰত হ'ব so 47x minus 43x plus 60 308 so ইয়াত হ'ব আমাৰ 4x আৰু ইয়াত হ'ব 308 or 60 minus কৰি দিলে 8 ইয়াত 248 so 4 6 are 4 2s are 62 x or value আমাৰ 62 ওলাই গল আৰু আমাৰ কোৱেশ্চনত কি কৈছে চাও বলা লেটস মুভ টু দ্য কোৱেশ্চন find the number of voters enrolled okay simple আকৌ x ত তোমাৰ x ৰ ভ্যালু কিমান লৈছো 62 so 62 পুট কৰি দিবা x ত আমাৰ आंसर ওলাই যাব 100x আছে 100x 100 into 68 ওলাই কিমান লৈছো 62 কৰি দিবা 62 100 ওলাই যাব आंसर আমাৰ so that will be our final answer I hope you guys understood this main important কথা হল ইয়াত যে the winning candidate got 47% of the total voter 47% of the total voter 47x লিখিছো আৰু লুজাৰটো আমাৰ valid minus winner কৰিলো তাৰপিছত ওলাইছে ঠিক আছে এটো বস্তু মন দিবা অলপ let's move to the next question 450 হৈ গল 51 চাবলা let's see our number 51 question 51 okay let's see our number 51 question 51 কি কৈছো 10% of the voters did not cast their vote ইয়াত আগতে কৈছে in an election between two candidates okay simple 10% of the voters did not cast their vote total voters 100x total voters 100x 10% of the voters did not cast their vote okay total vote 10% দিয়া নাই যদি total vote আমাৰ কিমান হ'ব 90x হৈ যাব simple 85 votes were found invalid আমাৰ 85 হল so valid কিমান হ'ব valid আমাৰ 90x minus 85 হৈ যাব 90x minus 85 right simple এতিয়া আমি জানো ভ্যালিডৰ পৰা উইনাৰ আৰু লুজাৰ ওলায় ভ্যালিডৰ পৰা উইনাৰ আৰু লুজাৰ যেতিয়া ওলাব ইয়াত উইনাৰ লিখি দিও মই আৰু ইয়াত লুজাৰ লিখি দিও কোৱেশ্চনত কি কৈছে সোৱা the successful candidate got 50% of the total voter আকৌ সোৱা
50% of the total voter. A total voter 100x or 50% winner paise. Successful candidate. So 50x ho jabo. Winner amar 50x. Winner amar 50x. Aru loser ki hobo? Valid vote minus winner. A valid vote minus winner hobo amar loser. Mane 90x minus 85 minus 50x. So amar hobo 40x minus 85 is our loser. Done. Eta question ki koi soa total vote and owned by 165 vote. Okay, eta minus koi diu. Winner or loser minus koi dim. Kiman koise kiman vote jikile 165 vote. Okay, 50x minus 40x plus 85. 50x minus 40x plus 85 kiman asile 165 done. Eta here 10x equals to 165 minus 85 165 minus 85 0 here 80 to x of value 8 x of value amar 8 ulai goise. So x of value jeta 8 ulaise, let me write this clearly. X of value amar 8 ulaise. X of value amar 8 ulaise. So question ki goise saola. Let's move back to the question. How many was the number of voters enrolled in the voter list? Voter list kiman asile? So 8 ulaise no. So 8000 hobo answer. Simple. Sorry. 100x আমি 8 পুট কৰি দিও ন এটো আমাৰ 8 ওলাইছে ন সো 100 into 8 আমাৰ কি হ'ব 800 হৈ যাব 800 আমাৰ आंसर ফাইনাল आंसर সিম্পল বুজিলা একেবাৰে সিম্পল অকল ইয়াত মন দিব লাগে যে the successful candidate got 50% of the total voters amar 100x asile 100x or 50% 50x aru loser to ami direct 50x likhini diu total voter or por loser nolo ami loser kene ke ulam loser ami valid minus winner korim valid amar valid 90x minus 85 winner asile 50x minus 50x so am ulai gol 40x minus 85 etia amar kimanot jikile koise to minus koi dim into minus koi 165 voter difference jikile amar x etu ulai gol simple. বুঝিলা let's move to the next question এটো আমাৰ কিমান নম্বৰ আছিল 51 let's move to the next question 52 অলপ বেলেগ question চোৱা অলপ type to অলপ different type slight different but you will enjoy this 2/5 of the voters promised to vote for P. Ite mur jodi prothom duta session percentage of prothom duta session jodi koisa tetia tomar idea thakibo je moi jodi enike likhu P aru Q likhi diu aru 2/5 of the voters promised to vote for P and the rest promised to vote for Q. 2/5 mane ki 2 yat aru 2/5 mane ki yat 3 thakibo 3 okay aru moi jodi etuk jodi enike likhibo paru no 2 kami 200 likhibo sorry 2 kami eto ratio ho gol 2:3 ratio ho gol etia soa eto 2 kami 200 likhibo paru nuaro paim no aru ya 300 likhibo paru eto katile to 2:3 hobo etia ki koise soa among this on the last date 15% of the voters went back of their promises to vote for P. Okay, 15% it is 200 or 15% ulai dia 200 or 15% 15 by 100 etu goal 30x etu ami x joisu to 30x aru yat ki koise soa 25% of the voters went back to the 300 or 25% 300 or 25% 0 katile 25 3 3 is 15 75x amar ইয়াত হৈ গল কি কৈছে ইয়াত among these on the last day 15 বড় went back মানে ইয়াত ভোট দিয়া নাই এটো মাইনাস কই দিও এটো মাইনাস কই দিও গোল এটো 170 হ'ব 170x আৰু ইয়াত হ'ব
75 মাইনাছ কৰিলে ইয়াত 5 10 over 5 আৰু 9 over 7 মানে 2 আৰু 225x 225x হ'ব এতিয়া কি কৈছে চোৱা when back of their promises to vote for Q among these on the last day the voters went back of their promises to vote for P 28% of the voters went back of their promises to vote for Q. I'm sorry for the noise, I'm really sorry for the noise. Among these on the last day 15% of the voters went back of their promises to vote for P and 25% of the voters went back of their promises to vote for Q. ইয়াত ভোট দিয়া নাই কৈছে ইমান পাৰ্সেন্ট ভোট দিয়া নাই 30x পি ভোট দিয়া নাই প্ৰমিস কৰিছিলে যে পিক ভোট দিও বুলি প্ৰমিস কৰিছিলে 30x মানুহে কিন্তু ভোট দিয়া নাই কাক ভোট দিছে 30x মানুহে এই প্ৰমিস কৰা মানুহবোৰ পিক নিদি কাক দিছে কিউক ভোট দিছে আৰু 75x মানুহবোৰ কিউক ভোট দিয়া নাই সো কিউক যদি ভোট দিয়া নাই কাকো দিলে তো দুজনে আছিল পি এন কিউ যদি কিউক 75x এ ভোট নিদিলে তো এই ভোটটো কত যাবগে পিত যাবগে 75 ত যাবগে সো ইয়াত প্লাস কৰি দিম আমি ওকে সো কি হ'ব সোৱা ইয়াত 5 14 245 আৰু ইয়াত 5 5 2 225 সো ডিফাৰেন্স টু কি ইয়াত সোৱা difference to amar 10x or difference ebo x hobo de x so 10x or difference 10x or difference ki koise yat own by and p lost by 2 vote okay p lost by 2 vote mane ki 10x lost by 2 vote 10x or value amar 2 vote hoy gol 10x or value amar 2 vote hoy gol 2 5 jar x or value 1 by 5 x of value যদি 1 by 5 হয় আমাৰ কোশ্চেনত কি কৈছে সোৱা then find total number of voters total number of voters কিমান হ'ব ইয়াত আমি 200x আৰু 300x ধৰিছিলো ৰাইট সো এটো প্লাস কৰি দিলে কিমান হ'ব 200x plus 300x কৰি দিলে আমাৰ 500x হৈ যাব total voters এটো হয় আমাৰ ৰাইট PNQ P 200x আছিল Q 300x আছিল total voter 500x আৰু 500x ত মই যদি 1 by 5 পুট কৰি দিও 500x ত 500x যদি 1 by 5 put কৰি দিও আমাৰ ওলাই যাব 100 which is our final answer এটা মই আকৌ তোমাক এটো ৰিপিট কৰাই বুজাইছো ওকে মই জানো এটো অলপ মানে হাৰ্ড নহয় বাট অলপ বুজিবলৈ প্ৰবলেম হ'ব পাৰে সোৱা 2 by 5 of the voters promised to vote for P and the rest promised to vote for Q 2 by 5 মানে কি 2 by 5 2p আহি গল 2p গলগে আৰু বাকি কিমান থাকিলে 3 তো 3q আহি গল এটো আমি 200x সৰি 200x আৰু 300x কে আমি লিখিব পাৰো ৰাইট 200x 300x লিখিব পাৰো 200x 300x লিখিলো এতিয়া সো now important among these on the last day 15% of the voters went back of their promises মানে promise to ৰখা নাই promise to মানে promise কৰিছিলে 15% এ ভোট দিও পিক বাট কি কইলে 15% পিক ভোট নিদিলে 15% পিক যদি ভোট নিদি কি কইলে 15% পিক ভোট নিদি কাক দিলে 15% ভোট কিউক দিলে সো প্লাস ইয়াত কৰি দিলো মই ঠিক আছে এটা বুজিবা 30x এটো 15% 200 or 15% 30x ওলাইছে 30x মানুহে পিক ভোট দিব বুলি কৈছিলে বাট দিয়া নাই went back of their promises আৰু ইয়াত 75x মানে কি 25% of কি মানে 300 or 25% মানুহ কৈছিলে যে কিউক ভোট দিম বুলি কিন্তু নিদিলে তো মাইনাস কৰি দিলো কিন্তু এই মানুহবোৰ ক'ত যাব এই মানুহবোৰ তো ইনভ্যালিড নহয় ন ভোট দিলে ন তো কিউক যদি দিয়া নাই এই মানুহবোৰ কাক দিলে পিক দিলে তো ইয়াত প্লাস কৰি দিলো সিম্পল আৰু এই 30x যদি পিক দিয়া নাই কাক দিব কিউক দিব তো 30 প্লাস কৰি দিলো ইয়াত 30x এটো x হ'ব এবোৰ ঠিক আছে এটো x আৰু এটো x হ'ব ওকে তেতিয়া আমাৰ কিমান 240 হ'ব 250 বলাইছে 10x ডিফাৰেন্স টু ওলাই গল আৰু 10x কৈছে 10x ৰ 2 ভোটৰ ডিফাৰেন্স জিকিলে তো x ৰ ভ্যালু 1 by 5 ওলাই গল আমাৰ টোটাল আমাৰ 500 আছিল 200x আৰু 300x ৰ প্লাস কৰি দিলো 500x ওলাই গল pq সো 500x ৰ ভ্যালু আমাৰ 100x 100 ওলাই গল বুজিলা সিম্পল 500x ৰ ভ্যালু x ৰ জায়গাত 105 পুট কৰিলো আমাৰ 100 ওলাই গল आंसर নিজে ট্রাই কৰা বুজিবা ক্লিয়াৰ হ'ব কনসেপ্টটো লেটস মুভ টু দ্য নেক্সট কোশ্চেন এটা 52 আছিল লেটস সি কোশ্চেন নাম্বার 53 কোশ্চেন নাম্বার 53 কোড আছে 53 এটো
দুটা মেথড আছে মই তোমালোকক সিম্পল মেথডটো কৰাম ঠিক আছে নিজে পজ কৰি পিনে কৰিব ট্ৰাই কৰা সোনাটো এবাৰ in a village 70% cast their vote in an election only two candidates A and B contested the election fine A won election by 400 vote fine had A received 12.5% less vote যদি A যদি 12% less vote receive কৰিলে হেতেন তেতিয়া ৰিজাল্টটো টাই হ'ব how many registered voters in the village কিমান registered voter আছে ভিলেজত ঠিক আছে ভোট নহয় কিন্তু ভোটাৰ্স এটা বস্তু মোক কোৱা 12 পইণ্ট তোমালোকক পাৰ্সেন্টেজ টেবলটো কৰা নাই মই এতিয়ালৈকে বাট you know I think you guys should have your own idea 12.5 ক আমি 1/8 লিখিব পাৰো ফাইন কেনেকৈ ওলাইছো 125 by 100 1000 এটো কাটাকাটি কৰি দিয়া 1/8 ওলাই যাব ঠিক আছে ফাইন 1/8 এতিয়া মোক কোৱা A আৰু B A is to B A এর ভ্যালু যদি 8 হয় আৰু ইয়াত কি কৈছে ইলেকশন টাই হৈ যাব আৰু মানে 1 কম পালে ন had A received 12.5% less vote মানে 12.5 by 1/8 total আসলে 8 মানে A ভ্যালু 8 আসলে কিন্তু এটা কম পালে তো ইয়াত 7 হৈ যাব আৰু যেতিয়া কম পাব তেতিয়া আমাৰ টাই হৈ যাব ইলেকশন তো টাই হৈ গলে আমাৰ B ভ্যালুটো টাই মানে কি সেম 7 এ ওলাই যাব ফাইন 7 যদি ওলাই যায় আমাৰ টোটাল কিমান হ'ব ইয়াত 14 ওলাব ফাইন টোটাল 14 ওলাইছে সো যদি 14 ওলাই ইয়াত আমাৰ এটো 14 কৰি দিব লাগিব 14 কৰিলে কিমান কৰিব লাগিব 6 কৰিব লাগিব ৰাইট 6 কৰিব লাগিব because এটো 14 আছে ন তো 14 এ হ'ব আবার 14 মানে কি মানে 14 মানে এটো 14 এ কৰিব লাগিব তো 6 এ হৈ যাব এটো ওলাই গল আমাৰ ইয়াত ডিফারেন্স তো কি 2 রাইট ফাইন এটাৰ আছে ডিফারেন্স 2 সো মোক কোৱা ইয়াত কি কৈছো A won election by 400 vote এটো ডিফারেন্স 2 so A won election by 400 votes so 2 ভ্যালু যদি 400 হয় 1 এর ভ্যালু 200 হবে ঠিক আছে 1 এর ভ্যালু যদি 200 হয় if আমার যদি আমার 1 এর ভ্যালু যদি 200 হয় ইয়াত কি কইছে সোয়া how many registered voter in the village তো registered voter so 8 টোটাল আছিল তো এটা 1600 হৈ যাব আৰু আমার ইয়াত 6 আছিল b এর ভ্যালু তো 6 আমার কেন হবে 6 b টোটাল আছিল তো 6 আমার 1200 হৈ যাব ওকে তার পিছত যদি আমি এটো প্লাস কই দিও আমার কি হলো 678 আৰু 28 2800 আমার কি ওলাইছে এটো সোয়া 70% ওলাল 70% কাস্ট देयर ভোট ইন এন ইলেকশন সো 70% এর ভ্যালু আমার 2800 ওলাই গল 70% এর ভ্যালু যদি 2800 ওলাই ওকে 100% এর ভ্যালু কিমান ওলাব 100% এর ভ্যালু আমার 4000 ওলাই যাব right simple I hope you guys understood this মই আকো বুজাইছো তোমালোকক মই তোমালোকক সিম্পল মেথড এক্সামত সিম্পল মেথড কৰিব লাগিব ন এটো নহলে মানে অলপ দীঘল হৈ যাব টাইম যাবগে 12.5% ক আমি 1/8 লিখিব পাৰো ফাইন A আৰু B A is to B আমি ইয়াত 8 আসিলে বাট কৈছে যে কি had A received 12.5% less vote মানে 1 so less vote মানে কি 8 আসিলে 7 পালে ওকে তে টাই হৈ যাব টাই মানে কি 7 পালে যেতিয়া ইয়াৰ 7 এ হ'ব ফাইন 7 7 14 ওলাইছে সো ইয়াত আমি 14 কৰি দিও ইয়াত 14 কৰিবলে কিমান প্লাস কৰিব লাগিব 6 প্লাস কৰিব লাগিব 6 মান দিব লাগিব 14 কৰিবলে 6 দিলো ইয়াত ডিফারেন্স তো কি ওলাইছে 8 আৰু 6 এর ডিফারেন্স 2 ওলাইছে আৰু কি কৈছে ইয়াত A won election by 400 vote so 2 এর ভ্যালু যদি 400 হয় 2 ভ্যালু 400 হলে 1 এর ভ্যালু 200 হবে সো 8 আমার 8 টোটাল আসলে তো 8 এর ভ্যালু 1600 হবে 1 এর ভ্যালু 200 হলে 8 এর ভ্যালু 1600 হবে আৰু 6 এর ভ্যালু 1200 হবে সো 2800 ওলাই গৈছে 2800 কি আসলে 70% কাস্ট देयर ভোট ইন ইলেকশন সো 8 আৰু 6 মিলাই পিনে 70% আসলে সো 70% এর ভ্যালু আমার 2800 100% এর ভ্যালু 4000 হৈ যাব সিম্পল এটার কি বুঝাম একেবারে সিম্পল
I hope তোমালোকে বুজি পালা আজি ক্লাছ 53 আউট অফ 9 চাগে আৰু কোৱেশ্চন সব বুজালোৱে so with this we are ending our 11th session. I think আৰু দুটা ক্লাছ পাৰ্চেন্টেজৰ ওপৰত তোমালোকক কৰাম তাৰপিছত আমাৰ পাৰ্চেন্টেজ টপিকটো হেক হৈ যাব and মই হেদিনা কৈছিল তোমালোকক যে 150% মিনিমাম কৰি আহিবা পাৰ্চেন্টেজৰ অলপ কনসেপ্টটো ক্লিয়াৰ হ'বলে আৰু যদি পাৰা do 500 questions on percentage ঠিক আছে গুগলৰ পৰা ওলোৱা কোৱেশ্চন লাগিলে বুকস কেটামান বুকস কিনি লোৱা কেটামান নালাগে এটা বুক কিনিলে হৈ যাব ভাল এটা বুক কিনি লোৱা বুক নিকিনে হয় গুগলত বহুত ঢেৰ কোৱেশ্চন আছে তোমালোকে পাষ্ট ইয়াৰ কোৱেশ্চনছ তাৰপিছত আৰু বহুত পাই যাবা তোমালোকে গুগলত সো গুগলৰ পৰা ট্ৰাই কৰা কোৱেশ্চন সলভ কৰা ট্ৰাই কৰা আৰু বুক থাকিলে বুকৰ পৰা ট্ৰাই কৰা 500 কোৱেশ্চনছ কৰা বহুত কনসেপ্ট ক্লিয়াৰ হ'ব আৰু যদি একেবাৰে নোৱাৰাই বলে টাইম নাই নকৰো মই মনে নাই কমসে কম 150 বা 200 কৰি লোৱা ঠিক আছে এন্ড আকো কৈছো EDUNLOCKED ইউটিউব চেনেল সাবস্ক্ৰাইব কৰি দিবা প্লিজ আৰু ইনষ্টাগ্ৰামত @EDUNLOCKED ফলো কৰি দিয়া ফেসবুকত EDUNLOCKED DULIAJAN বুলি আছে @EDUNLOCKED DULIAJAN প্লিজ ডু ফলো দ্যাট ফেসবুক পেজ I hope তোমালোকে আজি ক্লাস বুজি পালা যদি একো ডাউট থাকিলে তোমালোকে মোক ইনষ্টাগ্ৰামত @EDUNLOCKED DM কৰিব পাৰা and yeah thank you guys for your time thank you so much for your time I hope তোমালোকে ঘৰত প্ৰেক্টিছ কৰি আছা thank you guys